গোলগঞ্জৰ গংগাধৰণৰ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে আজি শ পুৰুষ মহিলা আজি গোলগঞ্জৰ গংগাধৰণৰ কাষত আহি এক প্ৰতিবাদ কৰি আছে। তেখেতে বিভিন্ন শ্লোগানেৰে ইতিমধ্যে প্ৰতিবাদ উত্তাল কৰি তুলিছে, কিয়নো যে গোলগঞ্জ যে গংগাধৰ নৈ বিগত এবছৰৰ পৰা কিন্তু এটা ভয়াৱহ ৰূপ ধাৰণ কৰিছে। প্ৰায় শ শ বিঘা মাটি কিন্তু এতিয়া গংগাধৰ নৈত যা গৈছে। ইতিমধ্যে বহুতো ঘৰ পৰিয়াল কিন্তু গংগাধৰ নৈত যা গৈছে। যোৱাবাৰ কিন্তু কেশৱ মহন্ত আহি প্ৰতিশ্ৰুতি দিছিল যদিও কিন্তু কোনো ধৰণৰ কাম এতিয়ালৈকে কৰা নাই। তাৰ বাবে কিন্তু আজি গোলগঞ্জৰ একাংশ পুৰুষ মহিলাকে ধৰি কিন্তু শ শ মানুহ আহি ইয়াত কিন্তু উত্তাল প্ৰতিবাদ কৰি আছে। মোৰ লগত কেমেৰামেন দেখাব ইয়াত যি পৰিস্থিতি, কিন্তু ক'ব গ'লে গংগাধৰ যি পৰিস্থিতি সেই কিন্তু এটা ভয়াৱহ ৰূপ ধাৰণ কৰিছে, যাৰ বাবে আহি আজি এনেকুৱা যি পুৰুষ মহিলাকে ধৰি বহুতো মানুহ আহি ইয়াত কিন্তু এটা প্ৰতিবাদ সাব্যস্ত কৰি আছে। কিয়নো যোৱাবাৰ কিন্তু অসম চৰকাৰৰ যি জলসম্পদ মন্ত্ৰী আছে কেশৱ মহন্ত, এই কেশৱ মহন্ত নিজেই আহি কিন্তু এই গৰাখহনীয়া পৰিদৰ্শন কৰিছিল আৰু এটা প্ৰতিশ্ৰুতি দিছিল যে এবছৰৰ ভিতৰত তেন্তে এই গৰাখহনীয়া নিৰ্মূল কৰিব। কিন্তু আজিলৈকে কিন্তু সেয়া কাম কিন্তু এতিয়ালৈকে হোৱা নাই, যাৰ বাবে কিন্তু এনেকৈ হাজাৰ হাজাৰ পৰিয়াল কিন্তু এতিয়া গংগাধৰণীয়া যা গৈছে। মোৰ লগতে আছে স্থানীয় এজন বাসিন্দা, আমি তেখেতৰ সৈতে কথা পাতিম যে আচলতে কিমান দিনৰ পৰা গৰাখহনী এটা সন্ত্ৰাসৰ সৃষ্টি কৰিছে। দুবছৰ ধৰি এই আমাৰ গোলগঞ্জৰ গংগাধৰ নদীত যেটা গৰাখহনীয়া বহুতে আমাৰ গোলগঞ্জ বিধায়কো আহিছিল, এছ ডি চি আহিছিল আৰু ডি চি মহোদয় আছিল, কিন্তু চাই ফেলি কৈছিল, মানুহক আশ্বাস দিছিল যে আমি ইতিমধ্যে কিবা এটা কৰিম, কিন্তু আজিলৈকে কৰা নাই। তাৰ কাৰণে আমি এই অঞ্চলৰ ৰাইজ সকলে আমি দুঃখিত। আমি এই অসম চৰকাৰক ধিক্ষাৰ দিওঁ যে আমাৰ গোলগঞ্জ বিধায়কক ধিক্ষাৰ দিওঁ, তেখেতে আমাৰ গোলগঞ্জ বিধায়কৰ এই অঞ্চলতে তেওঁ ভোট পাই জিতি কালি আজিলৈকে আমাৰ এই দুখৰ সময়ত তেখেতে আমাক হাৰা নিদিলে। কিমানটা পৰিয়াল ইতিমধ্যে গংগাধৰণত যা গৈছে এতিয়ালৈকে? আমাৰ ছয়গৰ যে মানুহ আগৰ এই বন্যাৰ সময়ত যি সেইসকলৰ ঘৰ ভাঙিছিল, তেখেতসকলে আজিলৈকে এটা প্ৰাথমিক স্কুলত তেখেতসকলে বসবাস কৰি আছে আৰু চৰকাৰে চাই ফেলি তেখেতক অলপ আশ্বাস দিছিল যে আমি কিবা এটা ব্যৱস্থা কৰিম, আজিলৈকে ব্যৱস্থা কৰা নাই। এতিয়াও গৰাখহনীয়া হৈ আছে নেকি? এতিয়াও গৰাখহনীয়া হৈছে। আজিলৈকে আমি কালি ৰাতিও আমাৰ গৰাখহনীয়া হৈছিল, এঘাৰ ফুট বাৰ ফুটমান ভাঙি পেলাইছিলে এক ৰাতিতে। বৰ্তমান ইয়াত গংগাধৰ নৈৰ ওচৰত কিমানটা পৰিয়াল আছে বৰ্তমান? বৰ্তমান আমাৰ ইয়াত ডেৰশ দুশ ঘৰ মানুহ হ'ব। যদি গৰাখহনীয়া প্ৰতিৰোধ নকৰে তেনেহ'লে এই পৰিয়ালকেইটাও গংগাধৰণত যা যাব? এই পৰিয়াল কেইটা এই আমাৰ গংগাধৰণৈতে যোৱা যাব, কিন্তু আমি দুঃখিত, এই মানুহবিলাকৰ কিবা এটা সাৰা সুবিধা নাদিলে আমি কেনেকৈ এই অঞ্চলতে বসবাস কৰিম।